কবিন দাস, কবিন দাসে লিখিছে আপোনাৰ ইউটিউবৰ ইনকাম কিমান প্লিজ জনাব বুলি আশা কৰিলোঁ। আৰু এইটো চবেই সোধে আৰু জনাব বুলি ভাবিলোঁ। তো শংকৰ, হয় ভাঙা টিভিত বহুত দিন ভিডিঅ' বনোৱা নাই মই। আৰু এজনে লিখিছে জিএফ আছেনে নাই। সেই গাইছ কি খবৰ আপোনালোকৰ? মোৰ খবৰ ভাল আৰু আপোনালোকে চাইছে গণেশ দিয়া ব্লগ চেনেল। আপোনালোকক কৈছিলোঁ কি হোৱা নাই ভিডিঅ' এটা দিম 50K হ'লি, আৰু সেই দিনটো আজি মানে আহি পৰিছে। আজি আপোনালোকৰ মাজত প্ৰশ্নকেইটাৰ উত্তৰ দিব আহিছোঁ। বিভিন্নজনে বিভিন্ন কমেণ্ট কৰিছিল আৰু সেই কমেণ্টৰ উত্তৰকেইটা আজি দিম বুলি ভাবিছোঁ। আৰু আছোঁ আমি একদম ধুনীয়া এটা চিনাৰীৰ মাজত, মানে পটপুখুৰী পাৰ বুলি কওঁ আমি, আমাৰ গাঁৱৰ ওচৰতে আছে। আৰু সেই পুখুৰী পাৰত আজি আমি আছোঁ। লগত আছে মোৰ গুটি, হাই দিদি। তাতে এখন চাইকেল আছে, সেইখন চাইকেলবিলাক কাৰ, সেইবিলাক উত্তৰ মই এতিয়া ইয়াক দিব লগা আছিল। ইয়াৰ উত্তৰ দিম আৰু আপোনালোকৰ প্ৰশ্নৰ উত্তৰ দিম বুলি ভাবিছোঁ। সেইখন চাইকেলৰ বেলেগ এটা মানুহ ভাগাত পাইছি হৈছে। আৰু আজি ভাবিছোঁ প্ৰথমৰ পৰা মোৰ চিনাকিটো ফাৰ্ষ্টে দি লওঁ। মোৰ ঘৰ দৰং ডিষ্ট্ৰিক্টত, সমষ্টি চিপাঝাৰ হয়, আৰু পোষ্ট অফিচ দেওমনে, গাঁৱৰ কুমাৰ পৰা, আৰু চুবা হিচাপে মাত কৰা, আৰু মোৰ নাম গুণজিৎ ডেকা। আৰু গাইছ আপোনালোকে ইমান ধুনীয়াকৈ মৰম আশীৰ্বাদ দি 50,000 ছাবস্ক্ৰাইবাৰ অতিক্ৰম কৰিলে, তাৰ বাবে বহুত বহুত ধন্যবাদ। আৰু যাতে এনেকৈ আগুৱাই নিয়ে সহায় কৰে, তো আজি আপোনালোকৰ মাজত এই কমেণ্টকেইটা উত্তৰ দিবলৈ চেষ্টা কৰিম যিমান পাৰোঁ। আৰু যদি ৰৈ যায় কমেণ্টৰ উত্তৰ দিব লাগে, আৰু পিছে পৰা হ'লেও দিম, আৰু যিমান পাৰোঁ আজিয়ে চেষ্টা কৰিম দিবলৈ। আৰু প্ৰথম কমেণ্টটো পঢ়িব যাই আছোঁ মই। অনুৰাগে লিখিছে তোমাৰ ঘৰ ক'ত, তোমাৰ ঘৰত কোন কোন আছে? মোৰ ঘৰ আপোনালোকে সকলোৱে দৰং ডিষ্ট্ৰিক্ট গাঁও কুমাৰ পৰা, আৰু পোষ্ট অফিচ দেওমনৈ। আৰু মোৰ ঘৰত আছে মা, দেউতা, মই আৰু দাদা, বৌ, আৰু বাইদেউ আছিল, বাইদেউকো বিয়া দিছোঁ, আৰু ওচৰতে জানে গুটি মোৰ ভাগিন হয়, আৰু আমাৰ দাদা বৌ আছে, আৰু এটা বাচ্চাও আছে মনা বুলি, মাতো যাক আপোনালোকে দেখা পাই থাকে। অনুৰাগ বহুত বহুত ধন্যবাদ কমেণ্ট কৰাৰ বাবে। আৰু নেক্সট কমেণ্টটো পঢ়িব যাই আছোঁ, আৰু এইবাৰ পঢ়িছোঁ পুনম মহন্ত, পুনম নহয় দেই, পুনম মহন্ত। তেওঁ লিখিছে তুমি কেনেকুৱা জীৱন যাপন কৰি ভাল পোৱা? একদম সাধাৰণ জীৱন যাপন কৰি ভাল পাওঁ, কাৰণ সৰুৰ পৰা বহুত কষ্টত ডাঙৰ হৈছোঁ, আৰু যাতে এনেকুৱা কষ্ট কৰি আগবাঢ়ি যাব পাৰোঁ আপোনালোকৰ মৰম আশীৰ্বাদ লৈ। তো একদম সাধাৰণ, বহুত একো নালাগে, আপোনালোকৰ মৰম আশীৰ্বাদ দিলেই হ'ল। এইখিনিয়ে ক'ব বিচাৰোঁ মই, কাৰণ মই বহুত ক'ব গ'লে বহুত উস্তাদ বুলি ক'ব, কাৰণ ইমান নাজানো। আৰু গাইছ এইবাৰ গুটিকো লৈছোঁ, গুটিয়ে মানে ইফালে ইফালে ঘূৰি আছিল, আৰু এইবাৰ কমেণ্টটো পঢ়িব যাই আছোঁ। তই পঢ়িবি নেকি? নপঢ়া, কি ঘৰত যাওঁ লাগছি? আমি আজি ঘৰত যাব নোৱাৰোঁ, এতিয়া কমেণ্টটো উত্তৰকেইটা দিব লাগিব নহয়, আমাক সুধি আছিল। এইবাৰ পঢ়িব যাই আছোঁ বিকাশ শইকীয়া, তেওঁ লিখিছে দাদা 0-50K এই দীঘলীয়া যাত্ৰাটোৰ বিষয়ে ওপৰত ক'বচোন। এই বিষয়টোৰ ওপৰত ক'ব গ'লে একদম কষ্ট, ইয়াতে বহুত কষ্ট লুকাই আছে এই 50K হোৱাৰ আঁৰত। সংগ্ৰাম কৰিব লাগে, সংগ্ৰাম বুলিয়ে ক'লোঁ ইউটিউবৰ ক্ষেত্ৰতো, কাৰণ এটা ভিডিঅ' বনোৱাটো ইমান সহজ কথা নহয়। কথা মানে কেমেৰাৰ আগত কথা কোৱাটো মানে বহুত ডাঙৰ কথা মোৰ মতে, কাৰণ যোনে দিনে হয়তো কেমেৰাৰ আগত কথা ক'ব নোৱাৰে। আমাৰ মোৰে কেতিয়াবা ভয় লাগে, এতিয়া মই আপোনালোকৰ কথা কৈ আছোঁ, মানে দুই এটা মিষ্টেকো হৈ যায়, মানে কি ক'ম কি নহয় নাৰ্ভাছ ফিল হৈ যায়। সেইকাৰণে কৈছোঁ ইমান সহজ নহয়, এতিয়া কষ্ট কৰিলে এদিন নহয় চব ক্ষেত্ৰতে ছাকচেছ আছে। আৰু বহুত কমেণ্ট আছে, আৰু এইবাৰ নেক্সট কমেণ্টটো পঢ়িব যাই আছোঁ দীপ ডেকা, তেওঁ লিখিছে তোমাৰ দেউতা আৰু মাৰে নাম কি? মোৰ দেউতাৰ নাম মহেন্দ্ৰ ডেকা আৰু মাৰ নাম ভূমিতা ডেকা। আৰু এইবাৰ কমেণ্টটো পঢ়িব যাই আছোঁ, আৰু গুটি গেল সিফালে, মানে এই ইয়াতে থাকে, এই তাতে থাকে, ঘূৰি থাকে এইখিনি। তো এইবাৰ পঢ়িব আহিছা নেকি? বঢ়িয়া বঢ়িয়া। আৰু ইউজাৰ বুলি আছে তেওঁৰ নামটো, তেওঁৰ নামটো এতিয়া ভালকৈ নাই। আৰু তেওঁ লিখিছে আপোনাৰ বাৰ্থডে কেতিয়া? মোৰ বাৰ্থডে 19 জানুৱাৰী। আৰু এইবাৰ পঢ়িব যাইছোঁ মই শিখামণি বড়ো, ৰ এনেকৈ নক'বি, মই তোমাৰ ভিডিঅ' চাই ভাল পাওঁ, এবাৰ মোৰ নামটো ল'বা, মানে তাই বোলে সৰু ছোৱালী, তাইৰ নামটো ল'বা দিছে, থেংক ইউ শিখামণি। আৰু বিদ্যুৎ দাসে লিখিছে তুমি নতুন বাইক নোলোৱা নেকি? মানে কথাটো ক'ব গ'লে নতুন বাইক ল'ব পাৰি লওঁতে, কিন্তু ফাইনেন্স, মই ফাইনেন্সত মানে বাইক ল'ব ইচ্ছা নাই মোৰ, সেইকাৰণে মই এতিয়ালৈ বাইক লোৱা নাই। আৰু পাৰিলে যেতিয়ালৈ কেছ হ'ব তেতিয়াই ল'ম, কিন্তু মই মানে কাৰোবাৰ পৰা ধাৰত বাইক চলাই যাব ইচ্ছা নাই, সেইকাৰণে লোৱা নাই। থেংক ইউ দেই এই কমেণ্ট কৰাৰ বাবে। আৰু মানে গুটি পুৰা শুৱে থৈছোঁ, বেয়া শাস্তি কৰি থাকে নহ'লে। আৰু এইবাৰ পঢ়িব যাইছোঁ শংকৰ তালুকদাৰ, আজিকালি ভাঙা টিভিত নেদেখোঁ যে কিয়, কিবা লাগিলে নেকি? জনালে ভাল পাম, আৰু ভিডিঅ' চাই থাকোঁ ভাল লাগে, লাভ ফ্ৰম নলবাৰী মুকালমুৱা। তো শংকৰ, হয় ভাঙা টিভিত বহুত দিন ভিডিঅ' বনোৱা নাই মই, কিন্তু ভাঙা টিভিৰ লগত একো লগা নাই। ভাঙা টিভি মানে কি হয়, মই এইকেইদিন মানে নিজৰ চেনেলত ভিডিঅ' দি আছোঁ কাৰণে মই টাইম পোৱা নাই ভাঙা টিভি এক্টিং কৰিবলৈ, আৰু নিশ্চয় পিছে বাৰু কৰিম, কিন্তু ভাঙা টিভিৰ লগত একো লগা নাই। আৰু বহুতো কমেণ্ট আহিছিল মই এইকেইদিন মানে ভিডিঅ' ওলা নাই যে তুমি ভাঙা টিভিৰ লগত কিবা লাগিলে নেকি, বহুত ধৰণৰ প্ৰশ্ন আছিল, দুই এটা কমেণ্ট কৰি ৰিপ্লাই দিছিলোঁ, কিন্তু আৰু বহুতে হয়তো নাজানে কিবা লাগি থকা বুলি ভাব পাৰে, কিন্তু একো লগা নাই ভাঙা টিভিৰ লগত, এনেই যোৱা নাই। আৰু এবাৰ পঢ়িব যাই আছোঁ অভিজিতে লিখিছে আপোনাৰ মা দেউতাৰ নাম কি,
গুটি আৰু মা দেউতাকৰ নাম কি, মানে গুটি মা দেউতাকৰ নাম হচ্ছে আৰু আমাৰ মা দেউতাৰ নাম ক'লো আপোনালোকক, আৰু গুটি মা দেউতাকৰ নাম হ'ল, মাৰ নাম কি, মই হা ক ক মাৰ নাম কি, গুটিয়ে ক'ব দেই আপোনালোকক, মাৰ নাম কি, তৰা কি, তৰা মাই কি, আৰু দেউতাৰ নাম, হয় গাইছ নিশ্চয় গুটিয়ে ক'লা, তৰা মাকৰ নাম তৰা মাই ডেকা আৰু গুটিৰ দেউতাকৰ নাম অমৰ ডেকা। আৰু এবাৰ নেক্সট কমেণ্টটোৰ উত্তৰ দিব যাই আছোঁ, আমাৰ গুটিও দি আছে আপোনালোকৰ উত্তৰকেইটা। আৰু এবাৰ পঢ়িব গৈছোঁ, খানিৰ ব্লগাৰে লিখিছে, মই ডাঙৰ ব্লগাৰ হ'ব পাৰিমনে, নিশ্চয় সৰু ডাঙৰ বুলি কথা নাই, আৰু ময়ো এদিন সৰুৱে আছিলোঁ, আজি এইখিনি পাইছোঁহি, তুমিও কষ্ট কৰি যোৱা, এদিন ছাকচেছ হ'বাই নিশ্চয়, আৰু এনেকৈ কাম কৰি গ'লে সৰু ডাঙৰ বুলি কোনো কথা নাই ব্লগাৰ বুলি, ইউটিউবটো কাৰো নিজৰ সম্পত্তি নহয়তো, তো ভাল কাম কৰি যে আগুৱাই যাবা। আৰু এবাৰ নেক্সটটো পঢ়িব গৈছোঁ, আৰু এজনে লিখিছে, ইউটিউবৰ বাহিৰে কিবা কৰা নাই, ইউটিউবৰ বাহিৰে মই এতিয়ালৈ বেলেগ একো নকৰোঁ, কেতিয়াবা কেতিয়াবা মানে মই বিয়া চিয়াৰ ফটোগ্ৰাফিটো কৰোঁ, আৰু ফাৰ্ষ্ট মোৰ ইউটিউবৰ অহাৰ আগতো কিন্তু মই ফটোগ্ৰাফিয়ে কৰিছিলোঁ, ফটো বিয়া চিয়া ফটো চলো মাৰিছিলোঁ, আৰু কিছুমানে জানে হয়তো কিছুমানে নাজানে, আৰু এতিয়াও মাজে মাজে যাওঁ দুই এখন বিয়াত লগৰ লগত, আৰু চেষ্টা কৰি আছোঁ আৰু কিবা কৰিব পাৰোঁ নেকি এতিয়ালৈ নাজানো। আৰু আৰু এবাৰ পঢ়িব গৈছোঁ, কিং কোনোবা কিঙে লিখিছে, দাদা মোৰ নামটো ক'বচোন, তুমি কেতিয়া বিয়া পাতিবা প্লিজ ক'ব। বিয়া বাৰু কথা এতিয়ালৈ একো ভবা নাই, এতিয়া সময় সুবিধা মিলিব, যেতিয়া ময়ো মানে এতিয়া মই ইমান ডাঙৰো হোৱা নাই বিয়া চিয়া পাতিব পৰা, কাৰণ আহিব সময় চবৰে এদিন আহিব, এতিয়া এইটো বিষয়ে একো নকওঁ, কাৰণ উপযুক্ত বয়স হ'লে এদিন বিয়া পাতিবই লাগিব। আৰু মই নেক্সট কমেণ্টটো কৰিব যাই আছোঁ, এছামিজ ব্লগাৰ হিৰক, তেওঁ লিখিছে, বিয়াত মাতিবা নে, নিশ্চয় মাতিম, বিয়া বাৰু সময় হ'লি আৰু আপোনাক মাতিম, আপোনালোকক চবকে মাতিম বিয়াত। আৰু মই নেক্সট কমেণ্টটো কৰিব যাই আছোঁ, আৰু ইফালে আমাৰ ঘুমিটি ঘুটি ঘুমিটিয়ে গ'ল, মানে ইটো ইটো কৰি থাকোঁতে ইয়াত ভাগা লাগিল, তো ঘুমিটি যাই থাকক। আৰু এবাৰ পঢ়িছোঁ, গুটি নিজৰ ভাগিন হয়নে, তুমি কি পঢ়ি আছা, গুটি মোৰ নিজৰ ভাগিনে হয়, মই যোৱাটো ভিডিঅ'টো কৈছোঁ, ই মোৰ নিজৰ ভাগিন, আৰু মই এতিয়া পঢ়া কমপ্লিট হৈছে, আৰু ইয়াতকৈ পঢ়া নাই, মই গ্ৰেজুৱেশ্যন কমপ্লিট কৰিলোঁ মঙলৰ পৰা, বি কম কৰিলোঁ, আৰু তাৰপৰা এতিয়া একো কৰা নাই, আৰু এতিয়া ইউটিউবতে লাগি আছোঁ। আৰু এজনে লিখিছে, মন্টুই লিখিছে, জীৱনত ইউটিউবৰ বাহিৰে কি কি কাম কৰিম বুলি ভাবিছা জনাবাচোন। ইউটিউবৰ বাহিৰে আৰু বেলেগ কামো আছে বাৰু, ইউটিউবটো মই ইমান পেচা হিচাপে লোৱা নাই, ইউটিউবটো একদম মোৰ নিচা, আৰু আপোনাৰ যোনজনে ইউটিউব কৰি আছে কেতিয়াও আপোনাৰ পেচা বুলি নাভাবিব। আৰু এজনে লিখিছে, জি এফ আছে নে নাই, যদি আছে নামটো ক'ব লাগে। জি এফৰ কথা ক'ব গ'লে মই এতিয়া জি এফৰ বিষয়ে মই আনিব বিচৰা নাই, আৰু পিছৰ পৰা আপুনি নিশ্চয় গম পাব জি এফ আছে নে নাই। আৰু এবাৰ নেক্সট কমেণ্টটো কৰিব যাই আছোঁ, আৰু ইফালে বাণী শিখা দাসে লিখিছে, দাদা মোৰ ভাইটি এটা ইউটিউব চেনেল আছে, প্লিজ ছাবস্ক্রাইব কৰি দিব, তোমাৰ ভিডিঅ' চাই বহুত ভাল লাগে, গুৱাহাটী বয় 2018। নিশ্চয় চেনেলটো মই ছাবস্ক্রাইব কৰি দিম, আৰু কমেণ্ট কৰাৰ বাবে বহুত বহুত ধন্যবাদ। আৰু এজনে লিখিছে, গুটিৰ আচল নামটো কি, আপোনালোক জনাইছোঁ আগতে গুটিৰ আচল নামটো কি, গুটিৰ আচল নামটো কৃষ্ণ ডেকা। আৰু গাইছ এইবাৰ লাষ্ট কমেণ্টটো কৰিব যাই আছোঁ, বহুতৰ কমেণ্টৰ ৰিপ্লাই দিব থাকি গ'ল, আৰু নেক্সট এটা ভিডিঅ'ত মই লাগিলে দিম, কাৰণ আজি গুটি ঘুমিটিও গ'ল, আৰু অকণমান শাস্তি মছো আহিবোঁ, আৰু অকণমান সন্ধিয়া হওঁ হৈছে, আৰু নেক্সট এটা কিউ এনে ভিডিঅ'ত লাগে আপোনাৰ যদি কমেণ্ট কৰে মই দিম, কিন্তু আজি যিমান পাৰোঁ দিলোঁ, আৰু বহুত প্ৰশ্ন ৰৈ গ'ল, তাৰ বাবে বেয়া নহ'ব। এইবাৰ লাষ্ট কমেণ্টটো কৰিব যাই আছোঁ, এওঁ লিখিছে, কবিন দাস, কবিন দাসে লিখিছে, আপোনাৰ ইউটিউবৰ ইনকাম কিমান প্লিজ জনাব বুলি আশা কৰিলোঁ। আৰু এইটো চবে সোধে, মানে কি আপোনালোকে গমে পায়, ভিউজটো থাকিলেহে পইচাৰ পায়, আৰু ইমান নহয় বাৰু, হ'লেও মই এটা এনেকুৱা এণ্ড্ৰইড মোবাইল এটা ল'ব পাৰোঁ আৰু নতুন। আৰু গাইছ যিমান পাৰোঁ আপোনালোকক কমেণ্টৰ উত্তৰকেইটা দিবলৈ চেষ্টা কৰিলোঁ, আৰু বহুতৰ থাকি গ'ল, আৰু বহুতৰ নাম ল'লোঁ, বহুতৰ নোৱাৰিলোঁ ল'ব, তাৰ কাৰণে বেয়া নহ'ব, আকৌ এটা লাগে ভিডিঅ' বনাম, নাজানো কিমানখিনি আপোনালোকক উত্তৰ দিব পাৰিলোঁ, তো বেয়া নহ'ব কিবা যদি বেয়া পাই আছে। আৰু গাইছ আজি ভিডিঅ'টো চাই কেনে পালে জনাবলৈও নাপাহৰিব, যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ চাৰ্জ কৰিব, আকৌ এটা নতুন ভিডিঅ' লগ পাম, আৰু আজি এই ভিডিঅ'টোৰ পৰা বিদায় মাগিছোঁ, নমস্কাৰ, বাই বাই। তুমি ঘূৰি থাক, মই এইফালে কৈ আছোঁ, আৰু মানে গুটি পূৰা শুৱে থৈছোঁ, বেয়া শাস্তি কৰি থাকে নহ'লে।